नमस्कार पुनः সকলোকে আমাৰ চেনেলৰ অন্য এটা ভিডিঅলৈ স্বাগতম জনাইছো। বন্ধু বান্ধৱীসকল, আজি এই ভিডিঅটোৰ জৰিয়তে অসমৰ এগৰাকী স্বনামধন্য ব্যক্তি তথা অৰণ্য মানৱ হিচাপে পৰিচিত যাদৱ পায়েঙৰ বিষয়ে আপোনালোকক জনাবলৈ চেষ্টা কৰিম। যাদৱ পায়েঙৰ ঘৰ কত, পৰিয়ালত কোন কোন আছে, কেনেকৈ মূলাই অৰণ্য সৃষ্টি কৰিলে, তেওঁ কৰ্মৰাজিত তেওঁ পোৱা স্বীকৃতিসমূহ আদি সকলোবোৰ জানিবৰ বাবে ভিডিঅ'টো শেষলৈকে চাব। অৰণ্য মানৱ হিচাপে খ্যাত যাদৱ পায়েঙৰ জন্ম হৈছিল 1959 চনৰ 30 ছেপ্টেম্বৰ তাৰিখে যোৰহাট জিলাৰ অন্তৰ্গত ককিলামুখ বৰঘোগৰ ঔনামুখত। যাদৱ পায়েং ডাঙৰীয়াক গাঁৱৰ সকলোৱে মূলাই বুলি মাতে। যাদৱ পায়েং ডাঙৰীয়াৰ পিতৃৰ নাম হ'ল লক্ষীৰাম পায়েং আৰু মাতৃৰ নাম আছিল আফুলি পায়েং। লক্ষীৰাম পায়েং আৰু আফুলি পায়েঙৰ তৃতীয় সন্তান আছিল যাদৱ পায়েং। যাদৱ পায়েঙৰ পৰিয়ালৰ কথা ক'ব গ'লে বৰ্তমান যাদৱ পায়েং ডাঙৰীয়াৰ পৰিয়ালত তেওঁৰ পত্নী এগৰাকী জীয়েক আৰু দুটা ল'ৰা আছে। যাদৱ পায়েং ডাঙৰীয়াৰ পত্নীৰ নাম হ'ল বিনীতা পায়েং আৰু তেওঁৰ কন্যাৰ নাম হ'ল মুনমুনি পায়েং। যাদৱ পায়েং ডাঙৰীয়াৰ শিক্ষাগত অৰ্হতাৰ বিষয়ে ক'ব গ'লে আৰ্থিক দুৰৱস্থাৰ বাবে বৰ বেছি পঢ়া শুনা কৰিবলৈ নাপালে যদিও তেওঁ যোৰহাটৰ বালিগাঁও বিদ্যাপীঠ বিদ্যালয়ত 10ম শ্ৰেণীলৈকে অধ্যয়ন কৰিছিল। বন্ধু বান্ধৱীসকল, এতিয়া আহোঁ যাদৱ পায়েংদেৱৰ মূলাই অৰণ্য সৃষ্টিৰ কাহিনীৰ বিষয়ে। বন্ধু বান্ধৱীসকল, 1979 চনত অসমত বৰ ডাঙৰ বানপানী হৈছিল আৰু সেই সময়ছোৱাত যাদৱ পায়েং ডাঙৰীয়াৰ বয়স আছিল মাত্ৰ 19 বছৰ। সেই বানপানীত বহুতো জীৱ জন্তুৰ অকাল মৃত্যু হৈছিল। বালিচৰত মৰি থকা দমদম সাপৰ পোৱালিসমূহ দেখি যাদৱ পায়েংদেৱে অন্তৰত বহুত দুখ পাইছিল। তেওঁ গাঁৱৰ মানুহৰ সৈতে আলোচনা কৰি কিছুমান বাঁহৰ মূঢ়া আৰু বিভিন্ন গছৰ পুলি বালিত শাৰী শাৰীকৈ ৰুই দিছিল। এনেদৰে গছ পুলি ৰুই বৰ্তমান 550 হেক্টৰতকৈও অধিক ঠাই তেওঁ এখন ডাঠ অৰণ্যৰ সৃষ্টি কৰিলে। যাদৱ পায়েং ডাঙৰীয়াৰ নামেৰেই এই অৰণ্যৰ নাম দিলে মূলাই অৰণ্য। মূলাই অৰণ্য হিচাপে পৰিচিত হাবিখনত ঢেকীয়াপতীয়া বাঘ, এশিঙীয়া গঁড়, 100ৰো অধিক হৰিণা, হাতী, শহাপহু, বান্দৰ আৰু অনেক প্ৰজাতিৰ চৰাই দেখিবলৈ পোৱা যায়। মূলাই অৰণ্যত দেখিবলৈ পোৱা গছ গছনিসমূহৰ ভিতৰত শিমলু, বাঁহ, ডিমৰু, ভেলকৰ, অৰ্জুন, এজাৰ, বগৰী, গমাৰী, সোণাৰু, কৃষ্ণচূড়া, চেগুন আদিয়ে প্ৰধান। মূলাই অৰণ্য সৃষ্টি কৰা যাদৱ পায়েং ডাঙৰীয়াৰ বিষয়ে 2010 চনৰ 25 জানুৱাৰীৰ দৈনিক জনমভূমিৰ এটা বাতৰিৰ জৰিয়তে প্ৰথমবাৰৰ বাবে সংবাদ মাধ্যমে পোহৰলৈ আনিছিল। বন্ধু বান্ধৱীসকল, যাদৱ পায়েং ডাঙৰীয়াৰ জীৱন আৰু কৰ্মৰ ওপৰত আধাৰিত এখনেই ইংৰাজী ভাষাৰ গ্ৰন্থ 2019 চনৰ 15 মাৰ্চত প্ৰকাশ হয়। গ্ৰন্থখনৰ নাম হ'ল দ্য বয় হু গ্ৰিউ এ ফৰেষ্ট, দ্য টু ষ্টৰী অৱ যাদৱ পায়েং। বন্ধু বান্ধৱীসকল, ইতিমধ্যে যাদৱ পায়েং ডাঙৰীয়াৰ জীৱনৰ ওপৰত আধাৰিত কেইবাখনো তথ্যচিত্ৰ নিৰ্মাণ কৰি উলিওৱা হৈছে। 2012 চনত কানাডাৰ তথ্যচিত্ৰ নিৰ্মাতা এজনে তেওঁৰ কৰ্মৰ ওপৰত আধাৰিত ফৰেষ্টমেন নামেৰে এখনেই তথ্যচিত্ৰ নিৰ্মাণ কৰে। ইয়াৰ উপৰিও তেওঁ জীৱনৰ ওপৰত আধাৰিত অন্য দুখন তথ্যচিত্ৰ হ'ল দ্য মূলাই আৰু চৌল অৱ দি ফৰেষ্ট। বন্ধু বান্ধৱীসকল, যাদৱ পায়েং ডাঙৰীয়াদেৱে লাভ কৰা সন্মান আৰু স্বীকৃতিসমূহৰ বিষয়ে জানো আহকচোন। 2012 চনৰ 22 এপ্ৰিলৰ দিনা ধৰিত্ৰী দিৱসৰ লগত সংগতি ৰাখি জৱাহৰলাল নেহৰু বিশ্ববিদ্যালয়ৰ পৰিৱেশ বিজ্ঞান বিভাগে অনুষ্ঠিত কৰা এখন সভাত তেখেতক ভাৰতৰ অৰণ্য মানৱ আখ্যা দিয়ে। 2015 চনত যাদৱ পায়েং ডাঙৰীয়াদেৱক ভাৰত চৰকাৰে পদ্মশ্ৰীৰ বঁটাৰে সন্মানিত কৰা হয়। বন্ধু বান্ধৱীসকল, 2020 চনৰ ডিচেম্বৰত যাদৱ পায়েং ডাঙৰীয়াই মেক্সিকোৰ আজটেক নামৰ বেচৰকাৰী সংস্থা এটাৰ সৈতে এক চুক্তিত স্বাক্ষৰিত হয়। এই চুক্তি অনুসৰি তেওঁ আমেৰিকাৰ মেক্সিকো চহৰত 8 লাখ হেক্টৰ মাটিত 70 লাখ গছপুলি ৰোৱাৰ সিদ্ধান্ত লয়। বন্ধু বান্ধৱীসকল, এই গছপুলি ৰোপণৰ বাবে পায়েং ডাঙৰীয়াক মেক্সিকো চৰকাৰে 10 বছৰৰ বাবে ভিছা প্ৰদান কৰে। বন্ধু বান্ধৱীসকল, ভিডিঅ'টোৰ পৰা যদি অকণমানো কিবা শিকিব পাৰিলে তেতিয়াহ'লে ভিডিঅ'টো আপোনালোকৰ বন্ধু বান্ধৱীসকলৰ লগত শ্বেয়াৰ কৰি দিব নাপাহৰিব। আৰু এনেধৰণৰ মহান ব্যক্তিসকলৰ বায়'গ্ৰাফী ভিডিঅ'সমূহ পাই থাকিবৰ বাবে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। ধন্যবাদ।